ঢেকীয়াজুলিৰ গ্ৰাম্য উন্নয়নৰ নমুনা দেখুৱাম ঢেকীয়াজুলিৰ অমিয়পুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত নাৰায়ণকাটিৰ বিধস্ত পথে এতিয়া জলা কলা খুৱাইছে এই গাঁওখনৰ ৰাইজক নাৰায়ণকাটিৰ পৰা বালিসুঁতি সংযোগী এটা গ্ৰাম্য পথ আৰু এই গ্ৰাম্য পথটো সুদীৰ্ঘ বছৰে কিন্তু এচপৰা মাটি আৰু শিলো নপৰিল এই পথটোত বছৰ বছৰ ধৰি এই পথেৰে গাঁওখনৰ ৰাইজে জীয়াটো ভুগিব লগা হৈছে কাণ খাৰ নাই চৰকাৰ জনপ্ৰতিনিধি আৰু বিভাগীয় কৰ্তৃপক্ষৰ মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত অমিয়পুৰ গাঁও পঞ্চায়তৰ নাৰায়ণকাটি গাঁৱৰ এটা গ্ৰাম্য পথৰ দুৰৱস্থা নাৰেণকাটিৰ পৰা বালিখুটি সংযোগী এই যি গ্ৰাম্য পথ এই গ্ৰাম্যপথত এই অঞ্চলটোৰ লোকসকলে এনেধৰণেই আহ যাহ কৰিব লগা হৈছে বাৰিষাত এনেধৰণে বোকাময় হৈ পৰে এই পথটো বহুবাৰ তেওঁলোকে বিধায়ক বি বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাৰ পিছতো কোনো ধৰণৰ সুফল লাভ নকৰিলে মই কথা পাতিম স্থানীয় লোকসকল আছে তেখেতসকলৰ সৈতে কি ক'ব হয় নমস্কাৰ আচলতে আমাৰ এইটো অমিয়াপুৰতে পৰে নাৰিংকটি বঙালীত একচুৱেলি মানে কি এতিয়া আমি দেখিছোঁ এই চৰকাৰৰ দিনত কাম ভাল ভাল কাম হৈছে দেখিছোঁ নোহোৱা নহয় কিন্তু কথা হ'ল এই বহু ভিতৰ ৰাস্তা কিছুমান আছে য'ত মানুহ নাই তেনেকুৱা ৰাস্তাটো আমি দেখিছোঁ শিল বালি পৰিছে এইটো স্কুলৰ পোৱালি অহা যোৱা ৰাস্তা গোটেই নাৰায়ণ কেটি গাঁও যিটো আমাৰ ইয়াত আদিবাসী আমাৰ অসমীয়া গোটেইখিনি মাৰি মানুহ মিলি পেলাই আমি আছোঁ ইয়াত আমাৰ এইফালে ভিতৰত যিখিনি আপোনালোকে এটা দেখা পাব লৈ গ'লে মোটামুটি ইয়াত এশ বিছ ঘৰমান আমাৰ মানুহ আছে এইখিনি এইটো ৰাস্তাতে আৰু ভিতৰৰ ফালেতো আছেই এইটো আপোনাৰ এতিয়া বালিহুটিৰ শিৱ মন্দিৰত লগ খাইছেগৈ ৰাস্তাটো মাটিও নপৰিল ইয়াত আজিলৈকে মাটি মানে আমিতো কৈ আছোঁ পঞ্চায়তৰ দুই এজনক কৈছোঁ বোলো ৰাস্তাটো এইটো ধৰি দিব লাগিছিলে কৈছে নাই ধৰি দিয়া হ'ব ধৰি দিয়া হ'ব গতিকে এনেকৈ মানে কি দিনবোৰ গৈ আছে বাৰু এইটো বস্তুটো আচলতে কি আমিতো চৰকাৰৰ লগত সম্পূৰ্ণ হিচাপে জড়িত গতিকে চৰকাৰখনক আমি দুখ দিব নিবিচাৰোঁ আমি এটাই বিনম্ব অনুৰোধ কৰিছোঁ যাতে এই পিছপৰা ৰাস্তাটো যিহেতুকে ইয়াত খেতি পথাৰ কৰা অন্যান্য মানুহ পথাৰলৈ যায় বাৰিষা সময়ত ইয়াত স্কুলৰ পোৱালি ৰাস্তালৈ উলিয়াই আনিবলৈ মানে ভয় লগা হয়ছোঁ বাচ্ছালৈ হয় গতিকে মানে কি এই বস্তুটো যদি মানে ৰাস্তাটো যদি হৈ উঠে আমি মানে বহুত সুখী হ'ম আৰু গতিকে আমাৰ এই নাইনকেটি গাঁৱৰ যিখিনি মানুহ পথাৰলৈ অহা যোৱা কৰে হয়তো আজি উপস্থিত নাই এই সময়ত মই মানে কি তেনেকৈ জনাবও নহ'ল হঠাৎ হোৱা নিচিনা গতিকে কি ক'ব বাইদেউ আমিতো বহুত জীয়াতো ভুগিছোঁ কাৰণ কিয় পোৱালি স্কুলৰ বাচ্ছাবিলাক উলিয়াই লৈ আহোঁ উলিয়াই লৈ আহি দুদিন তিনিদিন পৰিছোঁ এইখিনি জেগাত চাইকেলটো উলিয়াই আনিবই নকৰণ আমি চাইকেল লৈ অনা নিয়া কৰোঁ বাচ্ছা তাৰপিছত এইখিনি অহা অহা যোৱা কৰাৰ কাৰণে বহুত অসুবি অসুবিধা হয় চাইকেল আগতে পাৰ কৰি লওঁ তাৰপিছত বাচ্ছা পাৰ কৰোঁ তাৰপিছত বাকী আৰু চৰকাৰক এটাই অনুৰোধ জনাইছোঁ চৰকাৰে বুলিয়ে মানে কি ইমানখিনি ভাল কাম কৰিছে যেতিয়া আমাৰ এইখিনি ৰাস্তাটো মানে আমাৰ এইখিনি অঞ্চলৰ মানুহখিনি ওলোৱা সোমোৱা কৰাৰ ব্যৱস্থাটো যাতে কৰি দিয়ে এইখিনি অনুৰোধ জনাইছোঁ আৰু নিশ্চয়কৈ এনেধৰণে গাঁওবাসীয়ে চৰকাৰক দুখ দিব বিচৰা নাই কিন্তু তেওঁলোকে চৰকাৰক এটা আহ্বান জনাইছে যে তেওঁলোকক চকু মেলি চাওক আৰু এই যি ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত এই নাৰায়ণকাঠি গাঁৱত থকা এই বিধস্ত পথটো নিৰ্মাণ কৰি দিবলৈ তেওঁলোকে কৰজোৰে চৰকাৰক আহ্বান জনাইছে